অসমবাসীৰ বাবে আহি আছে এটা ভাল খবৰ। এবাৰ অসমৰ জিয়ৰী জিলিকিব কালাৰ্ছ টিভিত। অতি সোনকালেই অসমৰ জিয়ৰী সুৰভিত আছে কালাৰ্ছ টিভিৰ ধাৰাবাহিকত অভিনয় কৰিব। অসম জিয়ৰী সুৰভিত আছে ভাৰতৰ উত্তৰ পূব অঞ্চলৰ যুৱতীৰ কাহিনীৰ ওপৰত আধাৰিত এখন ধাৰাবাহিকত অভিনয় কৰিব। ধাৰাবাহিকখনৰ নাম হৈছে নিমা ডেনজংপা। অসমৰ এগৰাকী অভিনেত্ৰী সুৰভিয়ে অসমীয়া ধাৰাবাহিক পৰিণীতাত অভিনয় কৰি জনপ্ৰিয় হৈছিল। এই সন্দৰ্ভত সুৰভিয়ে নিজৰ মনৰ কথা ইনষ্টাগ্ৰামৰ যোগেদি কয় যে সপোনবোৰ দেখিছিলোঁ কেতিয়াবা সঁচা হ'ব বুলি, কিন্তু এনেকৈ যে ভগৱানে উপহাৰ দিব ভবাই নাছিলোঁ। শুনিছিলোঁ কিবা এটা বস্তু মনৰ পৰা বিচাৰিলে তাক পোৱা যায়, আজি অনুভৱ কৰিছোঁ। মৰম আৰু আশীৰ্বাদ কৰিব সদায় চেষ্টা কৰি যাম। জয়া অসম। আৰু এতিয়া অসমবাসী ৰাইজৰ মাথো অপেক্ষা ধাৰাবাহিকখন সম্প্ৰচাৰিত হোৱালৈ। পৱন নীল কাশ্যপৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।